লংকাত ক্ৰীড়াৰ উন্নয়নৰ বাবে হুজাইৰ বিধায়কৰ প্ৰশংসনীয় পদক্ষেপ। খেলপথাৰৰ গেলেৰী নিৰ্মাণৰ বাবে বিধায়ক শিলাদিত্য দেৱে আধাৰশিলা স্থাপন কৰে। বছৰ বছৰ ধৰি লংকাৰ উক্ত খেলপথাৰত গেলেৰীবিহীনভাৱে খেল চলি আছিল। সবকে সাথ সবকে বিকাশ আৰু সবকে বিশ্বাস, সেই মৰ্মে আমি হোজাই সমষ্টিৰ অন্তৰ্গত আমাৰ চাৰিটা প্ৰমুখ ঠাই আছে, হোজাই টাউন, লংকা টাউন, ঢলপুখুৰী ব্লক আৰু যোগীজান ব্লক, আমি ইকুৱেল ডেভেলপমেণ্ট কৰি আছোঁ। প্ৰত্যেক জনগোষ্ঠীৰ বাবেও আমি এটা ইকুৱেল মানে ডেভেলপমেণ্ট আমি কৰি আছোঁ, প্লাছ এৰিয়া ৱাইজো আমি ইকুৱেল ডেভেলপমেণ্ট। আগতে লংকাবাসীৰ এটা সদায় কমপ্লেইন আছিলে যে লংকাৰ উন্নয়ন নহয়, ৰাস্তা ঘাট নহয়। আমি কিন্তু চাব গ'লে মেক্সিমাম যিখিনি গেপ আছিলে লংকাৰ ক্ষেত্ৰত সেইখিনি আমি ফুলফিল কৰিছোঁ। ৰাস্তাৰ ক্ষেত্ৰতো কৰিছোঁ, আদাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে কৰিছোঁ। ইনফেক্ট আপোনালোকে জানে যে ফ্লাইঅভাৰ, দুখন ফ্লাইঅভাৰ লংকাবাসী পাই আছে, আৰু এতিয়া যিটো ডেভেলপমেণ্ট ফাণ্ডৰ পৰা দিয়া গৈছে 10 লাখ টকা, এয়া আমাৰ ক্ৰীড়া সংস্থাক দিয়া গৈছে যে এটা গেলৰী এটা বনাব য'ত কমচে কম মানে এৰাউণ্ড 500 মানুহ বহিব পাৰে। খুব যে মানে শ্বেডেড গেলৰী হ'ব সেইটো নহয়, কাৰণ আপোনাৰ জানে 10 লাখ টকা খুব ডাঙৰ এমাউণ্ট নহয় এটা পেভিলিয়ন বনাবৰ কাৰণে, কিন্তু হ'লেও মানে কমচে কম যেন 500 মানুহ ভালকৈ বহিব পাৰে আৰু খেল চাব পাৰে, সেইখিনি আজি আমি ফাউণ্ডেশ্যন ষ্টোন লে কৰিছোঁ। আৰু আশা কৰিছোঁ যে লংকাবাসী খেলপ্ৰেমী আৰু এইটো গ্ৰাউণ্ডত বহুত ভাল ভাল খেল হৈ গৈছে। মোৰ এতিয়াও মনত আছে যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত আহি পেলাই তেওঁ প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনো কৰিছিল ফুটবল ফাইনেলৰ। সেইকাৰণে মই ভাবিছিলোঁ, তেতিয়াই ভাবিছিলোঁ যে আমাৰ এই গ্ৰাউণ্ডটো ডেভেলপ কৰাৰ খুব প্ৰয়োজন। লংকাৰ খেলপথাৰৰ চৌহদত বিধায়ক তথা ক্ৰীড়া সন্থাৰ সকলো বিষয়ববীয়া উপস্থিতিত নিৰ্মাণ হ'বলগীয়া গেলেৰী আধাৰশিলা স্থাপন কৰা হয়। লংকাৰ পৰা দেৱব্ৰত ঘোষৰ প্ৰতিবেদন।